কলিয়াবৰত সন্ত্ৰাক চলোৱা ঢেকিয়াপটীয়া বাঘ পিঞ্জৰাবদ্ধ কৰিবলৈ সাজু বন বিভাগ আজি বাঘৰ বিচৰণস্থলীত স্থাপন কৰিব পিঞ্জৰা শিলঘাট কামাখ্যাত দেৱালয় সংযোগী পথত মোতায়েন আৰক্ষী জোৱান অপ্ৰয়োজনত প্ৰস্তুত যাতায়াতত বাধা আৰক্ষী প্ৰশাসনৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বাঘে আক্ৰমণ কৰা বনৰক্ষী জোৱানৰ মৃতদেহ উদ্ধাৰ শিপাঝাৰত খিলঞ্জীয়া যুৱকক চোকা অস্ত্ৰেৰে আক্ৰমণ হিন্দী ভাষীৰ মিণ্টু শৰ্মা নামৰ এজন যুৱকক আক্ৰমণ কৰি দলটোৱে লৈ যায় 30,000 টকা এখন বগা ৰঙৰ গাড়ীত আহিছিল চাৰিজনীয়া যুৱকৰ দলটো দুনী আদৰ্শ চিকিৎসালয়ত ভৰ্তি আহত মিণ্টু শৰ্মাক হুজাইত কলেজীয়া ছাত্ৰীক ধৰ্ষণৰ চেষ্টা দুই লম্পটৰ নিশা টিউচনৰ পৰা উভতি অহাৰ সময়তে ধৰ্ষণৰ অপচেষ্টা তিনিচুকীয়াত ধৰ্ষণৰ বলি হ'ল 10 বছৰীয়া কিশোৰী চামগুৰিটো বজাৰ কৰিবলৈ অহা খিলঞ্জীয়া বিবাহিতা মহিলাক ধৰ্ষণৰ চেষ্টা কুকুৰালী নামৰ এটা লম্পটৰ প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ পিছতে উজনি অসমবাসীৰ ওচৰত ক্ষমা প্ৰাৰ্থনা নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ সম্পাদক জহিৰুল ইছলামৰ ক্ষমা বিচাৰি পুনৰ উজনিলৈ সদায় মাছ পঠিওৱাৰ সিদ্ধান্ত নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ দ্বিতীয় দিনা শিৱসাগৰত বন্ধ নগাঁৱৰ মাছৰ আমদানি অসম জ্বলোৱাৰ ভাবুকি পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ বংগ জ্বলিলে উত্তৰ পূবৰ লগতে দিল্লী বিহাৰ উত্তৰ প্ৰদেশ ঝাৰখণ্ড উৰিষ্যা জ্বলোৱাৰ উচতনিমূলক মন্তব্য বংগ কন্যাৰ বাংলাদেশৰ প্ৰসংগ উত্থাপন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক গাদীচ্যুত কৰাৰ হুংকাৰ বংগৰ মুখ্যমন্ত্ৰী বংগৰ মুখ্যমন্ত্ৰীৰ উচতনিমূলক মন্তব্যৰ পিছতে সৰব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমক ভাবুকি দিবলৈ মমতা বেনাৰ্জীয়ে সাহস ক'ত পালে বুলি প্ৰশ্ন নিজৰ ব্যৰ্থ ৰাজনীতিৰে ভাৰতক জ্বলাবলৈ চেষ্টা নকৰিব বুলি মমতাক খগিয়নি হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ইউ এছ টি এমৰ মালিক মহবুবুল হকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিমগঞ্জ আৰক্ষীৰ জাতিগত প্ৰমাণ পত্ৰ জালিয়াতি কৰাৰ অভিযোগত মহবুবুল হকৰ বিৰুদ্ধে গোচৰ ৰুজু মহবুবুল হকৰ বিৰুদ্ধে ভুৱা অ' বি চি প্ৰমাণ পত্ৰ উলিওৱাৰ বিস্ফোৰক অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঢিং ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত তফাজ্জল ইছলামৰ মৃত্যুৰ তদন্ত আৰম্ভ ঘটনাস্থলী পৰিদৰ্শন কৰি তদন্ত হুজাইৰ অতিৰিক্ত আৰক্ষী অধীক্ষক বল্লভ তামুলী তফাজ্জলক হত্যাৰ অভিযোগ পৰিয়ালৰ লগতে বিধায়ক আমিনুল ইছলামৰ এসপ্তাহৰ পিছতো ঢিং কাণ্ডৰ আন দুই অভিযুক্তক গ্ৰেপ্তাৰত ব্যৰ্থ আৰক্ষী মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ সাম্প্ৰদায়িক ৰাজনীতি কৰাৰ অভিযোগত বিৰোধী ঐক্য মঞ্চই তৰিলে গোচৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দিবলৈ সদল বলে আহিল বিৰোধী ঐক্য ভূপেন বৰা ৰকিবুল হুছেইন লুৰিণজ্যোতি গগৈৰ উপস্থিতিত দাখিল এজাহাৰ ৰিলায়েন্স আৰু ডিজনীৰ ঐক্যবদ্ধতাত অনুমোদন কম্পিটিশ্যন কমিশ্যন অৱ ইণ্ডিয়াৰ 70,350 কোটি টকাৰ চুক্তিত অনুমোদন জনালে চি চি আই এ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজে এই ব্যৱসায়ত নতুনকৈ বিনিয়োগ কৰিব 11,500 কোটি টকা ৰিলায়েন্স আৰু ডিজনীৰ একত্ৰীকৰণ 2025 চনৰ প্ৰথম ভাগত সম্পূৰ্ণ হ'ব বুলিও আশা প্ৰকাশ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম